And finally, I would like to call upon Sri Charan Narzari, who is also ALRS. His rank is 47. Namaskar, Honorable Chief Minister of Assam and respected guest and my dear friends. Mor naam Charan Narzari. Moi Kokrajhar district mani Ranipur village eta forest village ase. E forest village or mor jonmo hoisile. Tate moi mor primary school to tate korisilo. Moi jetia mani primary level primary school to korisilo. Eto omoyot mani mor amar gaon school to non provincialized asile. Etio non provincialized ase. এইটো স্কুলত মই পঢ়ি পেলাই আহিছোঁ। তাৰপিছত মই হাই স্কুলটো মানে জলাইশ্ৰী হাই স্কুলত পঢ়িছোঁ। এই জলাইশ্ৰী হাই স্কুলো মানে নন প্ৰভিঞ্চিয়েলাইজ আছিলে যেতিয়া মই হাই স্কুল পঢ়িছিলোঁ। তাতে মই মেট্ৰিক পাছটো থাৰ্ড ডিভিজনত হৈছোঁ। থাৰ্ড ডিভিজন কৰি পেলাই মইতো হায়েষ্ট মাৰ্কছ পাইছিলোঁ। মই 40% মাৰ্কছ পাইছিলোঁ মই হায়েষ্ট আমাৰ স্কুলত বড়ো মিডিয়াম। তাৰপিছত মই কক্ৰাঝাৰ গভৰ্ণমেণ্ট কলেজত ছায়েন্সত এডমিশ্যন লৈছিলোঁ। তাতে ফেইল হৈছোঁ মই ছায়েন্সত ছায়েন্স ষ্ট্ৰীমত। তাৰপিছত মই আৰ্টছত এডমিশ্যন ল'লোঁ। আৰ্টছত এডমিশ্যন লোৱাৰ পিছত মই মানে ছেকেণ্ড ডিভিজন পাইছোঁ। ছেকেণ্ড ডিভিজন পোৱাৰ পিছত মই ইকনমিক্স অনাৰ্চ লৈ পেলাই গ্ৰেজুৱেশ্যনটো কৰিলোঁ। তাৰপিছত আকৌ মই গুৱাহাটী ইউনিভাৰ্চিটিত এডমিশ্যন লৈছিলোঁ। গুৱাহাটী ইউনিভাৰ্চিটিত বেক থকাৰ কাৰণে মই তাতে মানে এডমিশ্যন মানে কমপ্লিট কৰা নাই। মাষ্টাৰ ডিগ্ৰীটো পণ্ডিচেৰীত যাই পেলাই আকৌ মাষ্টাৰ ডিগ্ৰী কৰিছে। তাতে মই মানে বহুত মানে ভাল ভাল লগৰ কেইটা লগ পাইছিলোঁ। ইউ পি এছ চি ৰিলেটেড চিভিল ছাৰ্ভিচ কি হয় মই আগতো একো গম পোৱা নাছিলোঁ। এই চিভিল ছাৰ্ভিচ কি বস্তু তাতে যাই পেলাই মই উৰিষ্যাৰ পৰা মানে তামিলনাডু মানে অন্ধ্ৰপ্ৰদেশ এই জেগাৰ পৰা বহুত মানে লগৰ কেইটা লগ পাইছিলোঁ। ইহঁতে মোক মানে চিভিল ছাৰ্ভিচৰ কাৰণে প্ৰিপেয়াৰ কৰিবৰ কাৰণে ইহঁতক ইনস্পাইৰেশ্যন কৰিছোঁ। আমি যাম, একেলগে যাম। কিন্তু আমাৰ এটা প্ৰব্লেম আছিলে, ফাইনেন্সিয়েল প্ৰব্লেম। আমি গাঁৱত মানে মোৰ মা দেউতা মানে এগ্ৰিকালচাৰ কৰে, দেউতা কোনেও জব নাই মানে গাঁৱত। গাঁৱত মই ফাৰ্ষ্ট জব পাব, ফাৰ্ষ্ট গাঁৱত ফাৰ্ষ্ট জব পাব, কোনেও মানে জব নকৰে আৰু আমাৰ গাঁৱত। এনেকুৱা মানে বেকৱাৰ্ড আছে আছে এতিয়াও আছে মানে। তাৰপিছত মোৰ দাদা এজন আছে মোৰ, অলপ বিজনেছ কৰে। এই মানে অলপ মোক ফাইনেন্সিয়েলি ছাপৰ্ট কৰিছে এই দাদা মোক মানে ফাইনেন্সিয়েল ছাপৰ্ট কৰাৰ কাৰণে মই দিল্লীত মানে ইউ পি এছ চি কোচিং কৰিবৰ কাৰণে 2014ত আহিছোঁ মই দিল্লীত। 2014ৰ পৰা মই ইউ পি এছ চিৰ কাৰণে কোচিং মানে লৈ পেলাই পঢ়ি আছিলোঁ তাতে। সেইটোৱে সময়ত মই বহুত ভাল ভাল মানে ফ্ৰেণ্ডছ লগ পাইছিলোঁ। মোৰ মানে ইম্প্ৰুভমেণ্ট হৈ গৈছে। মোৰ বড়ো মিডিয়াম আছিলে, তাৰপিছত মানে ইংলিছত অলপ প্ৰব্লেম হৈ আছিলে। সেইটো মই মানে ইম্প্ৰুভ কৰিলোঁ লগৰকেইটাৰ লগত মানে ডিছকাছ কৰি পেলাই পঢ়ি পেলাই। 2014ৰ পৰা এতিয়াই মই 2026 ইয়াৰ্ছ মই চিভিল ছাৰ্ভিচ ষ্ট্ৰাগল কৰিছোঁ। তাৰপিছত মানে এ পি এছ চি মই তিনিবাৰ মানে এটেম্প কৰিছোঁ, তিনিবাৰো বাইবা গৈছিলোঁ মই। এইটো থাৰ্ড টাইমত মই এতিয়া মানে এ এল আৰ এছত ছেলেকশ্যন হৈছে আৰু। এইটো মোৰ মানে লাইফত মানে বিগেষ্ট এটা মানে ছাকচেছ নিচিনা মই ভাবোঁ আৰু। সেইটো কাৰণে মই এ পি এছ চিত মানে বহুত মানে থেংক ইউ আৰু আসাম গভৰ্ণমেণ্ট বা এ পি এছ চি মানে জেনুইন বা ট্ৰেন্সপাৰেঞ্চি সৈতে হৈছে। এইটো কাৰণে মই বহুত মানে থেংক ইউ আৰু মই এইটো ক'ম আৰু মানে নেক্সট মানে যোনে মানে হাৰ্ড ৱৰ্ক কৰে বা মানে পেচিয়েঞ্চ লেভেল হাৰ্ড ৱৰ্ক চিনচিয়াৰিটি বা এনেকুৱা থাকিলে মানে এবাৰ এদিন নহ'লে এদিন ছাকচেছ হ'বই আৰু। সেইটো মেটাৰ নকৰে কি পাৰ্চেণ্টেজ কম বা কিবা মানে আৰ্টছ ষ্ট্ৰীম বা বড়ো মিডিয়াম বা অসমীয়া মিডিয়ামৰ পৰা অহা মানুহ মানে ষ্টুডেণ্টবিলাক মানে এইটো এক্সামটো ক্লিয়াৰ কৰিব নোৱাৰে। মানে কষ্ট কৰিলে চবেই মানে ছাকচেছ হ'বই আৰু। কষ্টটো মেইন কথা, মানে চিনচিয়াৰলি ফ'ল' কৰিব লাগিব, এইটোৱে মেইন কথা। এইটো কৈ পেলাই মই মোৰ থেংক ইউ। Thank you, Charan.